হেল্ল' প্ৰিয়ৱান আজি মাংস বনাবৰ কাৰণে এয়া ভাজি আছোঁ গোটা মছলা ইয়াতে আছে জিৰা ধনিয়া গৰম মছলা এয়া ভাজি ল'লোঁ আৰু শুকান জলকীয়া আৰু এয়া মাংসখিনি ধুনীয়াকৈ ধুই বইল কৰি ল'লোঁ আৰু মাংসখিনি এনেদৰে প্ৰথমতে ভাজি ল'ম আৰু এয়া মছলাখিনিও পেষ্ট বনাই ললোঁ আৰু আদা নহৰু এতিয়া পেষ্ট বনাম আৰু আলুখিনিও ভাজি এইখিনি মাংসখিনি ভাজি লোৱা হৈ গ'ল আৰু এয়া পিঁয়াজ আৰু আলু আৰু বিলাহীখিনি এতিয়া ভাজি আছোঁ আৰু ভাজি লোৱা হৈ গ'ল এইখিনি আলুখিনিও হৈ গ'ল মাংসখিনিও হ'ল আৰু এতিয়া আদা নহৰুখিনি এয়া পেষ্ট বনাই ল'ম বিলাহীখিনিৰ লগত আৰু এয়া পিঁয়াজো হৈ গ'ল ভজা এতিয়া মই মছলাখিনি ইয়াতে দি দিলোঁ এতিয়া মছলাখিনি তেল বিৰিহিঙি অহালৈকে ভাজি ল'ম আৰু ইয়াতে গোটা গোটা মছলাখিনি পিচি লোৱাখিনি ইয়াতে দি দিলোঁ অলপ এতিয়া দিছোঁ আৰু অলপ পিছত অলপ দিম আৰু এয়া গোটা মছলাখিনি জোখ অনুযায়ী দি ল'লোঁ আৰু এতিয়া এইখিনি অলপ সময় ভাজি ল'ম আৰু অলপমান চিকেন মছলা দি দিম ইয়াতে পেকেট মছলা ব্যৱহাৰ কৰা নাই মই এইটো ৰেচিপিত আজি অলপ বেলেগ ষ্টাইলত বনাইছোঁ যিহেতুকে আৰু এয়া এতিয়া ভাজি আছোঁ মছলাখিনিৰ সৈতে ধুনীয়াকৈ আৰু এইখিনি ভাজি লোৱা হৈ গ'ল এতিয়া মই আলু আৰু মাংসখিনি ভাজি থৈ দিয়া ইয়াতে দি দিলোঁ এতিয়া এইখিনি ভাজি ল'ম ধুনীয়াকৈ মছলাৰ সৈতে আৰু লৰাই লৰাই ঢাকন লগাই লগাই এইখিনি ভাজি থাকিম আৰু এয়া ঢাকোন লগাই লগাই ধুনীয়াকৈ ভাজি আছোঁ আৰু সাজা হোৱাৰ পিছত ইয়াতে প্ৰয়োজন অনুসৰি পানী দি দিলোঁ আৰু ধুনীয়াকৈ উতলাই আহি আছে আমাৰ মাংসৰ আঞ্জা ৰেডি হৈ গ'ল আৰু এয়া ভাতো সজাই ল'লোঁ মাংসৰ আঞ্জা পটল ফ্ৰাই আৰু নেমু এডোখৰ আৰু ভাত এনেদৰে আজি আমাৰ দুপৰীয়া